বৰাকৰ সৰ্বাংগীন উন্নয়নৰ গুৰুত্ব মুখ্যমন্ত্ৰী প্ৰশাসনিক স্বাস্থ্য পৰ্যটনৰ বিকাশ কথা বৰাকত পুৰ আহিব বাৰে বাৰে আহিব বৰাকলৈ মুখ্যমন্ত্ৰী অঞ্চলটোৰ সৰ্বাংগীন উন্নয়নৰ গুৰুত্ব দি দুদিনীয়া কাছাৰ জিলাৰ ভ্ৰমণ সামৰে মুখ্যমন্ত্ৰীয়ে ভ্ৰমণ সামৰি মুখ্যমন্ত্ৰীয়ে কি দিলে প্ৰতিশ্ৰুতি ভ্ৰমণ তীৰ্থক পৰ্যটন ক্ষেত্ৰলৈ উন্নীত কৰিব কলাক্ষেত্ৰৰ আৰ্হিত খাজপুৰৰ ৰাজবাৰীত হ'ব পৰ্যটন ক্ষেত্ৰ শিলচৰ চিকিৎসা মহাবিদ্যালয়ৰ উন্নীতকৰণ এবছৰৰ ভিতৰত কৰ্কট ৰোগৰ চিকিৎসালয় হ'ব নতুনকৈ নিৰ্মাণ হ'ব সমন্বিত উপায়ুক্তৰ কাৰ্যালয় ইয়াৰ উপৰিও বৰাক উপত্যকাৰ মিনি সচিবালয়ৰ কাম পূজাৰ পিছতেই আৰম্ভ হ'ব বুলিও মুখ্যমন্ত্ৰীয়ে কয় আৰু শিলচৰৰ যিটো মিনি ছেক্ৰেটেৰিয়েট আমি কৰিছোঁ 116 কৰোৰ ৰুপিজ আমি ইতিমধ্যে তাত চেংচন কৰিছোঁ আৰু মোৰ মনত বিশ্বাস যে পূজাৰ পিছতে ফুল চুইং আমি মিনি ছেক্ৰেটেৰিয়েটৰ কামো আমি আৰম্ভ কৰিব পাৰিম সীমান্তত এতিয়া শান্তি কাছাৰ জিলাৰ গাতে লাগি থকা অসম মিজোৰাম সীমান্তত এতিয়া সমস্যা নাই বুলি ক'লে মুখ্যমন্ত্ৰীয়ে এই বিষয়ত লাগি থাকিব নালাগে বুলিও মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কয় উদ্দেশ্য আছিল যে পোষ্টটো নিউট্ৰেল ফৰ্চত থাকিব লাগে এতিয়া সেই ডেড পোষ্ট ইজ মেন বাই CRPF আৰু মোটামুটি বৰ্ডাৰত পৰিস্থিতিটো ঠাণ্ডা হৈ আছে এতিয়া কোনো ফালৰ পৰা এনক্ৰোচমেণ্ট হোৱা নাই যি আছিল নৱেম্বৰত যি হৈছিল হৈছিল উই গট বেক 200 হেক্টৰ্ছ অফ লেণ্ড ইন লাষ্ট 3-4 মান্থছ আৰু এটা কথা আপুনি চাব লাগিব আমাৰ ইমান ডেভেলপমেণ্টৰ কাম আছে আৰু ইমান মানুহৰ কাম কৰিবলগীয়া আছে গতিকে আমি কাকো প্ৰভোগ নকৰি আমাৰ মাটিটো আমি বচাই ৰাখিব লাগে গোটেই পজিশ্যনটো হ'ল যিহেতু তাত CRP আছে আৰু আমিতো কোনো ভাৰত বাংলাদেশ নহয় ভাৰত পাকিস্তান নহয় যে উদ্ধাৰ কৰিব যাব লাগে চ' নাও চেণ্ট্ৰেল গভৰ্ণমেণ্ট হেজ ডেপ্লয়ড CRPF দেয়াৰ ঠিক আছে গতিকে এইটো সীমা হৈ থাকি আছে বৰাক ব্ৰহ্মপুত্ৰ একেখন অসমতেই বৰাক উপত্যকা আৰু ব্ৰহ্মপুত্ৰ উপত্যকা বুলি থকা মানসিক ব্যৱধান দূৰ কৰাটো গুৰুত্ব দিয়ে মুখ্যমন্ত্ৰীয়ে বৰাক উপত্যকাৰ লোকে ব্ৰহ্মপুত্ৰ উপত্যকাত আৰু ব্ৰহ্মপুত্ৰ উপত্যকাৰ লোকে বৰাক উপত্যকাত চাকৰি কৰিব লাগিব বুলিও ক'লে মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই বৰাক আৰু ব্ৰহ্মপুত্ৰ আমি একেখনে অসম দিছ ইজ এ ৰং থিং যে বৰাক বুলি এটা বেলেগ বস্তু এটা আছে ইট ইজ জাষ্ট এ ৰেফাৰেঞ্চ যে বৰাক অসম কিন্তু এনেকৈ অসমটো কিমান ভাগ কৰি থাকিব চ' মোৰ ফিলটো হ'ল অভাৰ দ্য পিৰিয়ড এতিয়া আপোনালোকে দেখিছে পুলিচ চাকৰি অমুকত আপোনালোকে দেখিছে লাহে লাহে মই বৰাকত কাম কৰি থকা মানুহবোৰ ব্ৰহ্মপুত্ৰত লৈ গৈছোঁ ব্ৰহ্মপুত্ৰত কাম কৰি থকা মানুহবোৰ বৰাকত আনি আছোঁ যাতে মানুহে বৰাক বৰাক নকয় অসম অসম কয় ব্ৰহ্মপুত্ৰ ব্ৰহ্মপুত্ৰ নকয় অসম অসম কয় মুখ্যমন্ত্ৰীয়ে সংবাদ মাধ্যমৰ আগত চুপাৰি চিণ্ডিকেটৰ কথাও কয় চুপাৰি বাহিৰলৈ সৰবৰাহ হোৱাৰ পৰিৱৰ্তে বৰাকতে প্ৰক্ৰিয়াকৰণ হ'লে চৰকাৰৰ কোনো আপত্তি নাথাকিব বুলিও কয় মুখ্যমন্ত্ৰীয়ে চুপাৰিৰ গাড়ীত ড্ৰাগছ সৰবৰাহ হোৱাৰ কথাও প্ৰকাশ পায় মুখ্যমন্ত্ৰীৰ বক্তব্যত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ কাছাৰ জিলাৰ এই ভ্ৰমণে উপত্যকাটোলৈ যথেষ্ট আশাৰ সঞ্চাৰ কৰিছে বৰাক ব্ৰহ্মপুত্ৰৰ সংযোগ আৰু উন্নয়ন কেৱল কথাৰে নহয় কামেৰেহে সম্ভৱ হ'ব ভিডিঅ' জাৰ্ণেলিষ্ট আহাদুলৰ সহযোগত শিলচৰৰ পৰা অভিজিৎ ভট্টাচাৰ্যৰ ৰিপৰ্ট প্ৰাগ নিউজ